আছো মই ফিটনেস প্ল্যানেটত আৰু এতিয়া আছে কি কি লগত লেভেল দি আছে বিৰাট আৰু না মুখখন চাই কিয় হনুমানে কৰিছে চ' গাইজ আজি এটা আজি চানডে আৰু আজি এটা ধুনীয়া পাৰ্টি আছে আমাৰ ফেমিলি পাৰ্টি আমাৰ ৰাজাহাটৰ ফেমিলিৰ পাৰ্টি এটা আছে ত' ভৈৰৱকুণ্ড যাম আমি আৰু আপোনালোককো লৈ যাম কি কি কৰিম তাতে কেনেকৈ খাম গোটেইখিনি দেখাম আপোনালোককো খুৱাম অলপ অলপ অনলাইন দি ত' আপোনালোকে চাই থাকিব ব্লগটো লাষ্টলৈকে কেনে কৰিছা এই খানা খাব যাম তো কি পিন্ধি যাম তো অকণ কনফিউজ গোটেই কাপোৰবিলাক এতিয়া উল্টা পুল্টাকে পেলাইছে দি গৈছে ইফালে এটা ইফালে এটা আৰু জোতা ইয়াতে এযোৰ এইটো এটা পেণ্ট এটা ইফালে এটা চব উল্টা পুল্টা আছে ফিটনেছ প্লেনত আজি চানডে কাৰণ বন্ধ আজি আৰু আহি কেনে চাফা তাফা কৰা হ'ব তো ভৈৰৱকুণ্ডলৈকে ব'লক গাইজ আৰু কাপোৰ কাপোৰ কেইটা নাজো চ' গাইজ আমি বৰ্তমান আহিছোঁ ইয়াৰ দীপদাৰ দোকানে হাই কৈ দিয়া ইয়াৰ টেণ্ট হাউচৰ বস্তু লাগিলে ইয়াৰ দীপ্তি টেণ্ট হাউচত আপোনালোকে আহিব পাৰে কিবা কিবি লাগিলে কম দিব না কমন দি দিব আৰু আমি ইয়াৰ পাপু অৰিজিনেল নামটো কৈ দিওঁ নেকি হেৰি এই খুন্দাব ইফালে এই আমাৰ গাড়ী এখন ছটাহাতী ইখন আছে আৰু উইংগাৰো আছে আৰু লগত বাইক যাব এইখন আমাৰ দুই বাসান্তি যাব এখনো যাব পাৰে দুখনো যাব পাৰে ঠিক নাই চ' আমি আহিছোঁ তেল নিবৰ কাৰণে ইয়াতে তেলটো লৈ লওঁ আৰু যাব আছে তেল দিব তেল ঘূৰাবৰ কাৰণে ত' গেটআপটো এইটোৱে লগাই দিলোঁ আজি আৰু এতিয়া আগৰ গোটেই ঘৰৰ ফেমিলি যোনে যোনে মোৰ ভিডিঅ' চাই চবকে লৈ যাম ত' আৰু এয়া আমাৰ মেনেজাৰে পুৰা একদম মুখ চুখ ধুই কেনে ৰাতিপুৱাৰ পৰা এনেকৈ ঘূৰি আছে বজাৰ চজাৰ কৰি কেনে কেইটা বজাত আহিছা ৰাতিপুৱা কেইটা বজাত আহিছা আধা ঘণ্টামান হ'ল ই বজাৰ কৰি আছে কিবা কিবি চব্জি তব্জি কিনি কিনে ত' এয়া আমি বস্তুবিলাক লৈ লওঁ পাৰ্টি ৰেডি হৈ আছে এতিয়া ঐ ৰেডি হোৱা নাই দেখোন এয়া এই গাধি আছে হা মুখা দেখাই দে এইটো হানি এইফালে পাৰ্টি ৰেডি এই ৰেডি হোৱা নাই দেখোন হা এয়া আমাৰ খুৰী কাৰো ৰেডি হোৱা নাই আমি চব লৈ আহিলোঁ এইফালে ৰেডি হৈ আছে না বঢ়িয়া এইফালে আমাৰ মামু এই ওপৰত হাতটো হ'লে দিয়ক হাতটো হ'লে দিয়ক এই মামা ৰেডি না বঢ়িয়া গাড়ী আহি পাইছে আৰু এই যে দিছোঁ হাই বলো হ্যালো বেটা দেও হ্যাঁ ডাট্টা সব আহি পালো ভৈরবকুণ্ড বর্তমান বহু টাইম হল আহি পাই কেনে অকমান টাইম খুলু মানে দিলে তো রাতিপা উঠিলো 8টা বাজাত মানে 2টা বাজাত খুলু আর 1টা বাজাত খুলু 2টা বাজাত 8টা বাজাত উঠিলো আর এতিয়া আহিছো ভৈরবকুণ্ড ইয়া পিছফালে পার্টি চলি আছে বর্তমান আৰু গাড়ীখন বৰ্তমান মই এতিয়া থুম অকণমান লেতেৰা হৈ আছে আৰু ভৈৰৱকুণ্ডৰ ব্ৰিজ আজি মানুহ বেছি নাই আমাৰ ফালে এটাই আছে মানুহ মানে আমিয়ে ইয়াতে আৰু সিফালে আছে মানুহ আছে সেইটো চাইডে তো অলপমান ফূৰ্তি চুটি কৰিম এতিয়া ডেন্স চেন্স ফাৰ্ষ্টতে গাড়ীখন ধুই লওঁ তাৰপিছত গা চা ধুম চুলিখিনি মানে অলপ বেয়া হৈ আছে মিলাই আছোঁ তো খানা কি কি হ'ব গোটেইখিনি দেখাম আৰু আপোনালোকক বঢ়িয়াকৈ আৰু গাইছোঁ আৰু এইটো টি চাৰ্টটো লৈছোঁ ধুনীয়াকৈ কেনেকুৱা লাগিছে কমেণ্ট কৰি জনাবচোন হোৱাইট কালাৰ টি চাৰ্ট মোক বিৰাট ভাল লাগে হোৱাইট আৰু ব্লেক ত' হোৱাইট আৰু ব্লেক লৈ লৈছোঁ একেবাৰে অঁ পানী গৈ আছে চাওক পানী কম আছে দিছো হাই হাই ক আজি পাৰ্টি সেয়া মামু খাই আছে কাজু খিচমিচ দুটামান দিলে মোকো আপোনালোককো দিছে চাগে পুৰা মাৰো এইফালে খিচমিচ কাজু কাজু যিটো মেইন বস্তু কাজু আমাৰ হ'ব আইটেম কি কি হ'ব কৈ দিয়ক মোক ৰাজা কি পৰছা নেকি ৰাজা চাওক ইফালে কেঁচা লগা মানে এতিয়া পুষ্পা ডেন্স দি থাকোঁতে মোৰ চেণ্ডেলটো ছিঙি গ'ল আপোনালোকক ক্লিপটো দেখাই আছোঁ না পিছত নহয় ইয়াৰ পিছত দেখাই আছোঁ ক্লিপটো পানী ভাল এইটো মাল নহয় হা আপোনালোকে মাল বুলি ভাবিব নালাগে এইটো পানী পেট্ৰল হৈ এইটো মানে এনেকুৱা তেল নানিব এতিয়া 100 টকা তেল আহিছে এডভাৰটাইজ না আধা আধা আহিছে ন
এশ টাকা আনা আমি 80 টাকা আনছো আমার লাভ হয়েছে 2 টাকা পয়সা নাই 40 টাকার বটল আমি লাভ আছো তো এটা এই পেট্রোলটা ভরালে লগত বজিব ডিজে আর অকমান নাচিব লাগবে নাকি মামা আসো ফুল এনজয় ফুল এনজয় আমার জুই জ্বলাই আছে বর্তমান আধে ফলে বক্সত গান বজি গেছে ডেন্স করবো লাগে বাপু এই আমার পলাও দিয়া হবো আর এই আমার হব শখ হব হয়ে আছে মাংস এই মটন বনায় আছে আর এই ফলে আছে চিকেনটা ইয়াতে থ দিছে ওকে না ওকে এবারে যাও ওকে ক্যাপসিকেন আর ক্যাপসিকেন মানে পকোড়া মজা আর পোলাও আছে পোলাও মানে ফ্রাইড রাইস আছে মাংস আছে পকোড়া আছে ব্লগত গোটে কেটে আহি আছে কোনে কিমান লৈছে এটা সব ধরা পারবো কত কেমন লাগছে হ্যাঁ তোমার কেমন লাগছে ভালো লাগছে নাই হাই কেনে দিছো কেন লাগছে খাই মাংস লওয়া নাই মাংস নখোৱা কিয় খাবা এ থাক কিমান মাংস লৈছে পুরা খাইছে আহানে ৰান্ধিবা গা ধোৱা ড্ৰেছটো দি দিমা দিব লাগে হয়তো পুলিশ বুলালেগি আন্টি পুলিশ বুলালেগি